বন্ধুসকল কেনে আছে আপোনালোক সকলো, মই গীতা আৰু মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই স্কুলতেই আছোঁ আৰু এতিয়া আমাৰ স্কুলত যিহেতু লেজাৰ হ'ল, গতিকে মই ভাবিলোঁ স্কুলতে এটা দৰকাৰী ভিডিঅ' বনাই দিওঁ, টিচাৰসকলৰ বাবেও দৰকাৰী। আৰু এনেও আমি চবেই জানিব লগা কথাই যে ক্লাছত ব্লেকবোৰ্ডখন আচলতে কেনেকৈ ব্যৱহাৰ কৰিব লাগে, ব্লেকবোৰ্ডখনত লিখাৰ আচল নিয়মবোৰ কি, আৰু ব্লেকবোৰ্ড যিহেতু আমি সকলোৱে আমি এল পি স্কুলৰ পৰা আৰম্ভ কৰি যোনে যিমানেই নপঢ়োঁ এখন বোৰ্ড আমি সকলোৱে পাই আহিছোঁ, নহয় জানো? সেই বোৰ্ডখনতেই আমাৰ ছাৰ বাইদেউসকলে কিমান কি লিখালে, কিমান কি শিকালে, গতিকে সেই বোৰ্ডখন আচলতে কেনেকৈ, এতিয়া আমি নিজে যিহেতু শিক্ষক শিক্ষয়িত্ৰী হ'লোহি, গতিকে সেই বোৰ্ডখন কেনেকৈ লিখিব লাগে, বোৰ্ডখন কেনেকৈ ব্যৱহাৰ কৰিব লাগে, তাৰ ওপৰত আমাক ট্ৰেইনিঙতে শিকাইছিল। মই ব্লেকবোৰ্ড ব্যৱহাৰৰ প্ৰথম নিয়মটোৱে হৈছে যে আমি এনেকৈ মাৰ্জিন টানিব লাগে ওপৰেদি আৰু এনেকৈ তললৈ, যিটো আমি আগতে বহীত টানিছিলোঁ এনেকৈ ব্লেকবোৰ্ডখনতো টানি ল'ব লাগে, আৰু ওপৰত লিখিব লাগে ডেটটো। আজি যেনেকৈ 28 তাৰিখ মই এইটো লিখি দিলোঁ, এইটো সদায় আমি লিখিবই লাগে। দ্বিতীয় দৰকাৰী কথাটো হৈছে যে আমি যিটো বিষয় পঢ়াবলৈ গৈ আছোঁ বা যিটো চেপ্টাৰ, তাৰ নামটো, টপিকটোৰ নামটো আমি এনেকৈ ওপৰত ডাঙৰ ডাঙৰ আখৰেৰে লিখিব লাগে, কেতিয়াও সৰু আখৰেৰে নহয়, কেপিটেল লেটাৰ বা অসমীয়াত হ'লে একদম ডাঙৰ ডাঙৰ আখৰেৰে ওপৰত লিখি দিব লাগে। এতিয়া এই বোৰ্ডখন অলপ সৰু হয় তো মই মোৰটো লিখা অলপ সৰুৱে হৈছে, আৰু ডাঙৰ হ'ব লাগে আচলতে। তাৰপিছত এটা দৰকাৰী কথা হৈছে যে আমি ব্লেকবোৰ্ডখন মচিম কেনেকৈ। আমি মচোঁতে সদায় ওপৰৰ পৰা তললৈ মচিব লাগে, দেখিছে নিশ্চয়। আমি কেতিয়াও বাওঁফালৰ পৰা সোঁফাললৈ এনেকৈ বা যধে মধে মচিব নালাগে, সদায় ওপৰৰ পৰা তললৈ এনেকৈ আমি মচি আহিব লাগে। তাৰপিছত এতিয়া দৰকাৰী কথাটো কি হ'ব চাওক, যে মই যি লিখিছোঁ লিখাৰ লগে লগে মই নিজে গোটেই বোৰ্ডখন কভাৰ কৰি গৈছোঁ, হয়নে বাৰু? যেতিয়া মই এনেদৰে বোৰ্ডখনত লিখিম তেতিয়া ছাত্ৰ ছাত্ৰীসকলে কি লিখিছোঁ ধৰিব পৰা যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। সেইবাবে আমি লিখোঁতে কি কৰিব লাগে, সদায় মানুহগৰাকী নিজে কাষলৈ থাকি তেনেকৈ লিখিব লাগে। মই দেখাম এতিয়া কেনেকৈ লিখিব লাগে। এতিয়া দেখিব মই কেনেকৈ লিখিছোঁ, মই এনেদৰে কাষৰ পৰা মোৰ হাতটো দীঘলকৈ আগবঢ়াই বঢ়াই লিখিছোঁ। মই নিজে মানুহজনী বোৰ্ডখনত আখৰৰ লগে লগে গৈ থকা নাই, যিটো কৰিলে নেকি আমিও আগতে এইটো অসুবিধা হয়তো পাইছিলোঁ যে কিনো লিখি আছে বাইদেউ বা ছাৰে বোৰ্ডত, আমি কথাটো গমেই নাপাওঁ। গতিকে সদায় এনেকৈ কাষৰ পৰা লিখিব লাগে যাতে কি লিখিছে অন্তত গম পাই থাকে। তাৰপিছত এটা দৰকাৰী কথা মই ক'বলৈ গৈ আছোঁ, আপোনালোকে চাই থাকক, মই এনেদৰে লিখি আছোঁ। আমি কেতিয়াও নিজৰ পৰীক্ষাটো নিজৰ বহীখনতো কেতিয়াও একে তলৰ লাইনলৈ লিখিব নালাগে, সেইখিনি স্পেচ এৰি দিব লাগে। তো বোৰ্ডতো সেইটো কৰিব লাগে। আৰু কি কৰিব লাগে যে ধৰক আমাৰ এনেকৈ লিখি লিখি গৈ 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 নাটিলে, তেতিয়া আমি কি কৰোঁ, নাটা শব্দটো ঠাইতে এইফালে কাষতে, অংক ক্ষেত্ৰতেই হওক বা বেলেগ ছাবজেক্ট হওক, কাষতে ক'ৰবাত আমি সাধাৰণতে লিখি দিওঁ, এইফালে লিখি দিলোঁ বা ইয়াতে ক'বা লিখি দিলোঁ। আচলতে সেইটো কৰিব কেতিয়াও নালাগে, কাৰণ আমি সেই কামটো কেনেকৈ কৰিম ন, আমাৰ পৰাই ছাত্ৰ ছাত্ৰীসকলেও সেই কথাটো শিকি ল'ব, শিকিলে তেওঁলোকেও সেইটো কাৰণে বহীত গৈ তেনেকুৱা কাম কৰে। তো আমি ঠাইৰ অভাৱ হ'ল বুলি য'তে ত'তে নিলিখি অকণমান সময় তেওঁলোকৰ তাতে ৰৈ সেইখিনি মচাৰ পিছত আকৌ নতুনকৈ ওপৰৰ পৰা লিখিলে সেইটো ভাল হয়। আৰু এটা দৰকাৰী কথা, এতিয়া ধৰক মোৰ এই বোৰ্ডখন ব্যৱহাৰ কৰি কমপ্লিট হৈ গ'ল, মোৰ ক্লাছৰ বেল মাৰিলে, মই ইয়াৰ পৰা যাব লাগে, উৎপাতো হৈছে, নেক্সট ছাৰ বা বাইদেউজন এই ৰুমটোলৈ আহিব, তো মই এইবোৰ ইয়াতে এনেকৈ এৰি, এইবোৰ টেবুলত এনেকৈ এৰি মই গুচি যাব নালাগে। মোৰ দায়িত্ব হৈছে, এইটো কাম হয় যে মই ধুনীয়াকৈ বোৰ্ডখন মচি
ডাস্টার সব যত আসলে জেগাত থই ধুনিয়াকে মই এই কামখানি তেও সুবিধার কারণে থই যাব লাগে কেতিয়াও লিখা বোর্ড নমসাকে ক্লাস ইমানে উৎপাত নহব ক্লাসৰ পৰা ওলাই যাব নেলাগে গতিকে বন্ধুসকল এইকেইটাই আছিলে শ্ৰেণীকোঠাত বোৰ্ড ব্যৱহাৰ কৰাৰ সঠিক নিয়ম আৰু বহুত পইণ্ট আছিলে আমাক ট্ৰেইনিঙত শিকাইছিল কিন্তু ইয়াতে মই গোটেইখিনি কভাৰ কৰিব নোৱাৰিলোঁ গতিকে বন্ধুসকল এইটোৱে আছিল ভিডিঅ' যে এখন ব্লেকবোৰ্ড ক্লাছত কেনেকৈ আচলতে ইউজ কৰিব লাগে আৰু এইটো ভিডিঅ'টো চাই যদি কামত আহিছে ভাল পাইছে তেতিয়াহ'লে নিশ্চয় লাইক দিব কমেণ্ট দিব আৰু শ্বেয়াৰ কৰিব কমেণ্ট মোক কোনেও নিদিয়ে কিয় নাজানো ভাল পাই যদিও কমেণ্ট দিব বেয়া পাই যদিও কমেণ্ট দিব তেতিয়াহে মই জানিম ন একচুৱেলি মই হৈছে কি ভিডিঅ'বোৰ মোক কোনেও কমেণ্ট নিদিয়ে চ' প্লিজ মোক অন্তত এটা কমেণ্ট দিব বেয়া পালেও দিব ভাল পালেও দিব দেই অ'কে বাই বাই।